Hello everyone, welcome to our channel Novice. আজি আমি হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়েৰৰ যিখন মেইন টেক্সট আছে হৰ্ণবিল তাৰ চেপ্টাৰ 1 ডিছকাছ কৰিবলৈ গৈ আছোঁ, যাৰ নাম হৈছে দ্য পৰ্ট্ৰেইট অফ এ লেডি আৰু ইয়াৰ ৰাইটাৰ হৈছে খুশৱন্ত সিং। এই ভিডিঅ'টো যিসকল ষ্টুডেণ্টে এইবাৰ ফাৰ্ষ্ট ইয়েৰত এডমিশ্যন লৈছে সেইসকলৰ কাৰণে আৰু যিবিলাকে ক্লাছত এই চেপ্টাৰটো ভালদৰে বুজি পোৱা নাই সেইসকলৰ কাৰণে সুবিধাজনক হ'ব। ঠিক আছে, চ' মন দি শুনিবা আৰু যদি এই চেপ্টাৰটো পঢ়ি পেলাই বুজি পোৱাৰ পিছত তোমালোকক নোটছ লাগে তেতিয়াহ'লে কমেণ্ট কৰিবা, মই নোটছবিলাক প্ৰভাইড কৰিম নেক্সট ভিডিঅ'ত। চ' এতিয়া আমি চেপ্টাৰটো আৰম্ভ কৰোঁ আহা। ফাৰ্ষ্টত আছে মাই গ্ৰেণ্ড মাদাৰ লাইক এভৰিবডিজ গ্ৰেণ্ড মাদাৰ ৱাজ এন অল্ড ওমেন। ঠিক আছে, চ' অথৰগৰাকীৰ যিগৰাকী গ্ৰেণ্ড মাদাৰ আছে মানে আইতাক আছে, তেওঁ আমাৰ সকলোৰে আইতাকৰ নিচিনাকৈয়ে তেওঁ এগৰাকী বুঢ়ী মহিলা আছিল। শ্বি হেড বিন অল্ড এণ্ড ৰিংকলড ফৰ দ্য 20 years that I had known her। মানে স্পীকাৰগৰাকীয়ে আইতাকক যিমান বছৰ লগ পাইছে যোৱা 20 বছৰ ধৰি আইতাকক একেই দেখি আছে। কেনেকুৱা দেখিছে? অল্ড এণ্ড ৰিংকলড। অল্ড মানে বুঢ়া হৈ থকা দেখিছে আৰু ৰিংকলড মানে সুতুৰা পৰি থকা ছালত দেখিছে। People say that she had once been young and pretty and had even had a husband। মানুহে কয় যে তেওঁ এটা সময়ত বহুত ধুনীয়া আছিল আৰু গাভৰু আছিল। ঠিক আছে, আৰু তেওঁৰ এগৰাকী হাজবেণ্ডো আছিল। বাট ডেট ৱাজ হাৰ্ড টু বিলিভ, কিন্তু সেইটো বিশ্বাস কৰাটো ইমান সহজ নাছিলে। My grandfather's portrait hung above the mantelpiece in the drawing room। My grandfather's portrait hung above the mantelpiece in the drawing room। মানে মোৰ ককা দেউতাৰ যিখন পৰ্ট্ৰেইট মানে ছবি আছিলে সেইখন ড্ৰয়িং ৰুমটোৰ মেণ্টেলপিচ মানে হ'ল ছেল্ফ। চ' ছেল্ফটোৰ ওপৰত কি কৰা হৈ আছিলে? হাং কৰা হৈ আছিলে, মানে ওলমাই থোৱা হৈ আছিলে। He wore a big turban and loose fitting clothes। তেওঁ কি পিন্ধিছিলে? এটা বিগ টাৰ্বান মানে বহুত ডাঙৰ এটা টাৰ্বান পিন্ধিছিলে। টাৰ্বান মানে হ'ল পাগুৰি, আৰু কি পিন্ধিছিলে? লুজ ফিটিং ক্লথছ, মানে তেওঁৰ ক্লথছবিলাক কাপোৰবিলাক বহুত বেছি ঢিলা আছিল। His long white beard covered the best part of his chest and he looked at least 100 years old। মানে তেওঁৰ যিখিনি হোৱাইট বিয়েৰ্ড আছিলে মানে দাড়িখিনি হোৱাইট কালাৰৰ আছিলে আৰু সেই বিয়েৰ্ডখিনি ইমান বেছি দীঘল আছিলে যে তেওঁৰ চেষ্ট মানে হ'ল বুকুৰ আধা অংশ সেই দাড়িখিনিয়ে ঢাকি আছিলে। And he looked at least 100 years old। আৰু তেওঁক দেখিবলৈ এনেকুৱা লাগিছিলে যেন তেওঁৰ 100 বছৰ হৈছে। He did not look the sort of person who would have a wife or children। তেওঁক দেখাত এনেকুৱা নালাগিছিল যেন তেওঁৰ কোনোবা ৱাইফ থাকিব বা চিলড্ৰেন থাকিব। He looked as if he could only have lots and lots of grandchildren। তেওঁৰ ফটোখন দেখি পেলাই এনেকুৱা লাগিছিল অথৰগৰাকীৰ যে তেওঁৰ কোনো ৱাইফ থাকিব নোৱাৰে, কোনো চিলড্ৰেন থাকিব নোৱাৰে। তেওঁৰ জাষ্ট কি থাকিব পাৰে? বহুত বেছি গ্ৰেণ্ড চিলড্ৰেন থাকিব পাৰে, মানে নাতি বা নাতিনী থাকিব পাৰে। As for my grandmother being young and pretty, the thought was almost revolting। মানে মোৰ আইতাক যেতিয়া মই গম পাইছিলোঁ মোৰ আইতা এটা সময়ত য়াং আছিলে, গাভৰু আছিলে আৰু প্ৰীতি আছিলে, তেতিয়াহ'লে ককা দেউতাকৰ ফটোখন দেখি পেলাই তেওঁ ঠিক কৰিব পৰা নাছিলে যে এইগৰাকী মানুহৰ সৈতে মোৰ আইতাই বিয়া হৈছিল বা আইতাকৰ এগৰাকী হাজবেণ্ড বুলি পেলাই তেওঁ বিলিভ কৰা নাছিলে। She often told us of the games she used to play as a child। তেওঁ আমাক প্ৰায়ে কৈছিলে যে তেওঁ যেতিয়া চাইল্ড হৈ আছিলে মানে সৰুকালত তেওঁ কি কৰিছিলে? বহুত বেছি গেমছ খেলিছিলে আৰু সেই গেমছবিলাকৰ কথা এতিয়া তেওঁ এই অথৰগৰাকীক কেতিয়াবা কয়। That seemed quite absurd and undignified on her part and we treated it like fables and of the prophets she used to tell us। আৰু এই কথাবিলাক আমি শুনি পেলাই কি ভাবিছিলোঁ যে এইবিলাক এবচিউড মানে হ'ল নন চেন্সিকেল বা হাৰ্ড টু বিলিভ, যিবিলাক কথা বিশ্বাস কৰিবলৈ বহুত বেছি টান হয়। ঠিক আছে, আৰু আনডিগনিফাইড মানে সেইটো ডিগনিফাইড নহয়, মানে সন্মানজনক নহয়। অন হাৰ পাৰ্ট মানে আইতাকে যে সেইবিলাক কাম কেতিয়াবা কৰিছিল সেইটো কথা বিশ্বাস কৰিবলৈ অথৰগৰাকীয়ে বহুত বেছি টান পাইছিলে। And we treated it like the fables of the prophets she used to tell us। আৰু আমি ভাবিছিলোঁ যে তেওঁ যেনেকৈ আমাক সাধু কথাবিলাক কয়, আইতাকে যেনেকৈ স্পীকাৰগৰাকীক সাধু কথা কয়, গতিকে তেওঁ ভাবিছিলে এই কথাবিলাকো কি হয়? এটা সাধু হয়, যে তেওঁ কেতিয়াও সেইবিলাক কাম ৰিয়েলত কৰি পোৱা নাই আৰু এইবিলাক কথা তেওঁ সাধু হিচাপে অথৰগৰাকীক কৈ আছে। ঠিক আছে, দেন দ্য নেক্সট পেৰেগ্ৰাফ। She had always been short, fat and slightly bent। মানে অথৰগৰাকীৰ আইতাকগৰাকী সদায় কি আছিলে? শ্বৰ্ট আছিলে, ফেট আছিলে আৰু স্লাইটলি বেণ্ট। শ্বৰ্ট মানে চাপৰ হয়, ফেট মানে অলপমান শকত, স্লাইটলি বেণ্ট মানে হ'ল কোজা। চ' অথৰগৰাকী আইতাকগৰাকী শ্বৰ্ট আছিলে, ফেট আছিলে আৰু অলপমান বেণ্ট আছিলে, কোজা আছিল। Her face was a criss-cross of wrinkles running from everywhere to everywhere।
মানে তেওঁৰ ফেচটো দেখিবলৈ কেনেকুৱা আছিলে ক্ৰিছ ক্ৰছ অফ ৰিংকলছ ৰিংকলছ মানে হ'ল সুতুৰা সুতুৰ পৰা ছাল ঠিক আছে চ' তেওঁৰ অথৰগৰাকীৰ আইতাকৰ মুখখন সুতুৰা সুতুৰ পৰা ছাল আছিলে যিবিলাকে গোটেই মুখখন ক্ৰিছ ক্ৰছ কৰি আছিলে মানে ইফালৰ পৰা সিফাললৈ গোটেই মুখখন ৰিংকলেৰে ভৰি আছিলে No, we were certain she had always been as we had known her. মানে অৰ্থগৰাকী কি বুলি কৈছে যে মই বিশ্বাস কৰি পেলাইছোঁ মই চিয়'ৰ যে মোৰ আইতা আজি দেখিবলৈ যেনেকুৱা আগতেও তেনেকুৱাই আছিলে মানে কেতিয়াও তেওঁ দেখিবলৈ য়াং নাছিলে আৰু প্ৰীতি নাছিলে old so terribly old that she could not have grown older মানে মোৰ আইতা দেখিবলৈ ইমান বুঢ়া আছিল যে তেওঁ কেতিয়াও আৰু বেছি বয়সীয়াল হ'ব নোৱাৰে মানে ইয়াতকৈ বুঢ়া তেওঁ কেতিয়াও হ'ব নোৱাৰে and had stayed at the same age for 20 years আৰু মোৰ আইতাৰ এটা যিমান বয়স হৈছে সেইটো বয়সতে তেওঁ বহুত বছৰৰ পৰা ষ্টে কৰি আছে মানে ৰৈ আছে মানে ইয়াতকৈ তেওঁ বেছি বয়সীয়াল হ'ব নোৱাৰে মানে আইতাকৰ যিমান বয়স হৈছে তাতকৈ তেওঁ কেতিয়াও বেছি বয়স হ'ব নোৱাৰে she could never have been pretty but she was always beautiful মানে অৰ্থগৰাকীৰ মতে তেওঁৰ আইতাক কেতিয়াও দেখিবলৈ ধুনীয়া মানে প্ৰীতি মানে মৰম লগা হ'ব নোৱাৰে বাট she was always beautiful তেওঁ দেখিবলৈ বহুত ধুনীয়া আছিল সদায় ধুনীয়া আছিল কিন্তু কেতিয়াও প্ৰীতি নাছিল মৰম লগা নাছিল she hobbled about the house in spotless white with one hand resting on her waist to balance her stoop and the other telling the beads of her rosary মানে she hobbled about the house মানে গোটেই ঘৰটো তেওঁ কি কৰিছিলে She hobbled about the house in spotless white with one hand resting on her waist to balance her stoop and the other telling the beads of her rosary. মানে গোটেই ঘৰটো তেওঁ খুজকাহি ঘূৰি ফুৰিছিলে কেনেকৈ with in spotless white with one hand resting on her waist to balance her stoop. মানে যিহেতু আইতাগৰাকী অলপমান কুজা আছিলে সেইটো কাৰণে আইতাকে তেওঁৰ বেলেঞ্চটো ভালকৈ বজাই ৰাখিবৰ কাৰণে এখন হাত কঁকালত দি পেলাই খোজকাঢ়ি ফুৰিছিলে এণ্ড দ্য আদাৰ টেলিং দ্য বিটছ অফ আ ৰ'জাৰী মানে আইতাকে এখন হাত কঁকালত দি পেলাই খোজকাঢ়িছিলে আৰু আনখন হাতত কি আছিলে আনখন হাতত তেওঁৰ ৰ'জাৰী মানে যিডাল আমাৰ আইতাহঁতে যেতিয়া প্ৰেয়াৰ কৰে বা প্ৰাৰ্থনা কৰে তেতিয়া এডাল ৰ'জাৰী মানে এডাল প্ৰাৰ্থনা কৰা মণি বুলি ক'ব পাৰোঁ আমি যিডালত কি থাকে কিছুমান বিটছ থাকে কিছুমান মণি থাকে আৰু সেইটো তেওঁ কি কৰে হাতত লৈ পেলাই এখন হাতে কঁকালত ধৰি পেলাই এখন হাতত মণিডাল লৈ পেলাই তেওঁ খোজকাঢ়ি ঘূৰি ফুৰে Her silver locks were scattered untidily over her pale, puckered face and her lips constantly moved in inaudible prayer. মানে her silver locks মানে হ'ল তেওঁৰ বগা যিবিলাক চুলিখিনি আছিলে সেই চুলিখিনি কি কৰে scattered untidily over her pale, puckered face. মানে তেওঁৰ যিখন হেতা পৰা মুখ আছে আৰু যিখন puckered মানে হ'ল তেওঁৰ যিখন হেতা পৰা আৰু যিখন ৰিংকলড ফেচ আছে তাত তেওঁৰ বগা চুলিখিনি সদায় স্কেটাৰ হৈ আছিলে মানে বিয়পি আছিলে এণ্ড হাৰ লিপছ কনষ্টেণ্টলি মুভড ইন ইনঅডিবল প্ৰেয়াৰ আৰু তেওঁৰ লিপছ মানে ওঠকেইটা সদায় কনষ্টেণ্টলি মানে কণ্টিনিউৱাছলি মুভ কৰি আছিলে লৰচৰ কৰি আছিলে ইন ইনঅডিবল প্ৰেয়াৰ মানে কিছুমান নুশুনা আমি যিবিলাক কথা নুশুনো তেনেকুৱা কিছুমান প্ৰেয়াৰ কৰি পেলাই তেওঁ সদায় কি কৰিছে তেওঁৰ ওঠকেইটা লৰচৰ কৰি আছিলে Yes, she was beautiful. মানে হয় তেওঁ ধুনীয়া আছিলে she was like the winter landscape in the mountains. মানে দেখিবলৈ কেনেকুৱা আছিল তেওঁৰ আইতাকগৰাকী স্পিকাৰগৰাকীৰ আইতাকগৰাকী দেখিবলৈ এটা মাউণ্টেইনৰ যিটো উইণ্টাৰ লেণ্ডস্কেপ হয় মানে যেতিয়া ঠাণ্ডাৰ দিন পৰে ঠাণ্ডাৰ দিনত কি হয় এটা লেণ্ডস্কেপটো দেখিবলৈ বহুত ধুনীয়া হয় যিটো মাউণ্টেইনিয়াছ লেণ্ডস্কেপ হয় দেখিবলৈ বহুত ধুনীয়া হয় আৰু তেনেকুৱা এটা লেণ্ডস্কেপৰ নিচিনা মোৰ আইতাগৰাকীৰ দেখিবলৈ ফেচটো লাগিছিল An expanse of pure white serenity, breeding peace and contentment. মানে মোৰ আইতা কেনেকুৱা আছিলে an expanse of pure white serenity. মানে এটা পিয়ৰ হোৱাইট সোল মানে আত্মা যিটোৱে সদায় কি কৰিছে ব্ৰিডিং পিচ এণ্ড কণ্টেণ্টমেণ্ট যিয়ে পিচফুলি মানে শান্তি ভাৱেৰে আৰু কণ্টেণ্টমেণ্ট মানে হ'ল ছেটিছফেক্টৰিলি মানে ছেটিছফাই হৈ পেলাই আৰু শান্তি ভাৱেৰে আমাৰ ইয়াত কি কৰিছে ব্ৰিড কৰি আছে মানে আমাৰ লগত বাস কৰি আছে My grandmother and I were good friends. মানে মোৰ আইতা আৰু মই বহুত বেছি ভাল বন্ধু আছিলোঁ My parents left me with her when they went to live in the city and we were constantly together. মানে মোৰ পেৰেণ্টছে কি কৰিছিলে মোক তেওঁৰ সৈতে থৈ পেলাই চিটিখনত বাস কৰিবলৈ গুচি গৈছিলে and we were constantly together আৰু তেতিয়াৰ পৰা আমি দুয়োগৰাকী একেলগে আছোঁ She used to wake me up in the morning. মানে মোৰ আইতাই মোক সদায় ৰাতিপুৱা উঠাই দিছিলে
and get me ready for school আৰু মোক স্কুলৰ কাৰণে ৰেডি কৰি দিছিলে she said her morning prayer in a monotonous sing song while she bathed and dressed me in the hope that I would listen and get to know it by heart মানে তেওঁ কি কৰিছিলে she said her morning prayer তেওঁৰ যেটো ৰাতিপুৱাৰ মানে প্ৰাৰ্থনা আছিল হেতু সদায় কৰিছিলে কেনেকৈ in a monotonous sing song monotonous মানে হল এটা ৰিপিটেটিভ মানে যেটো সদায় ৰিপিট কৰি থাকে যেটো কোনো ধৰণৰ ভেৰাইটি নাথাকে এটা monotonous sing song কৰিছিলে while she bathed and dressed me in the hope that I would listen and get to know it by heart মানে তেওঁ ভাবিছিলে কি যেতিয়া মোক এবিলাক প্ৰেয়াৰ কৰি পেলাই শুনা থাকিব তেতিয়া হয়তো মই সেই প্ৰেয়াৰখিনি বাই হাৰ্ট মানে মুখস্থ কৰি পেলাম বা মানে মোৰ মনত থাকি যাব I listened because I loved her voice ঠিক আছে অথৰ গৰাকী সেই প্ৰাৰ্থনাটো শুনিছিলে হয় প্ৰেয়াৰটো শুনিছিলে হয় কিহৰ কাৰণে because এই স্পিকাৰ গৰাকীয়ে তেওঁৰ আইতাকৰ ভয়েসটো ভাল পাইছিলে but never bothered to learn it কিন্তু কেতিয়াও হেতু শিকিবলৈ চেষ্টা কৰা নাছিলে Then she would fetch my wooden slate which she had already washed and plastered with yellow chalk, a teeny earthen ink pot and a red pen, tie them all in a bundle and hand it to me. কি কৰিছিলে Then she would fetch my wooden slate. তাৰ পিছত এখিনি কৰা হোৱাৰ পিছত মোৰ আইতাই মোক কি কৰিছিলে এখন wooden slate মানে কাঠৰ এখন slate মোক দিছিলে যিখন she had already washed and plastered with yellow chalk মানে যিখন তেওঁ ইতিমধ্যে ধুই পখালি সাফা কৰি দিছে a teeny earthen ink pot আৰু এটা মাটিৰ ink pot ink মানে সিয়াহি মানে এটা মাটিৰ সিয়াহিৰ বটল দিছিলে and a red pen আৰু এটা ৰঙা কলম দিছিলে tie them all in a bundle and hand it to me তেওঁ এই সকলোবিলাক ভালদৰে বান্ধি পেলাই মোক কি কৰিছিলে হ্যান্ড ওভাৰ কৰি দিছিলে মানে অৰ্থগাৰক দি দিছিলে After a breakfast of a thick stale chapati with a little butter and sugar spread on it, we went to school. মানে breakfast কৰাৰ পিছত breakfast কেনেকৈ কৰিছে বুলি কৈছে of a thick মানে ডাঠ stale chapati মানে stale মানে হল আগদিনাখনৰ যিখিনি বস্তু বাহিৰ হয় তেনেকুৱা এটা বস্তু মানে ফ্ৰেছ নহয় আগদিনাখনৰ বনোৱা এটা চাপাতি মানে ৰুটি খাইছিলে with a little butter তাত অকমান বাটাৰ লগাই লৈছিলে and sugar মানে অলপ চেনি মিহলাই লৈছিলে we went to school মানে এনেকৈ খাই পেলাই তেওঁ স্কুললৈ গৈছিলে she carried several stale chapatis with her for the village dogs মানে আমি যেতিয়া স্কুললৈ গৈছিল তেওঁ কি কৰিছিলে অৰ্থগৰাকীৰ আইতাক গৰাকীয়ে বহুত কেইখন ৰুটি লৈ গৈছিলে কিহৰ কাৰণে যিখন গাঁওখনৰ কুকুৰবিলাক আছিল সিহঁতক খোৱাবৰ কাৰণে তেওঁ কিছুমান চাপাতি লৈ গৈছিলে বা ৰুটি লৈ গৈছিলে My grandmother always went to school with me because the school was attached to the temple. মানে মোৰ আইতা সদায় মোৰ সৈতে স্কুল গৈছিলে কিহৰ কাৰণে কাৰণ স্কুলখনৰ ওচৰতে টেম্পলটো লাগি আছিল The priest taught us the alphabet and the morning prayer. মানে যি গৰাকী priest আছিল priest মানে পূজাৰী মন্দিৰ গৰাকীৰ পূজাৰী গৰাকী আমাক সদায় কি শিকাইছিল alphabet শিকাইছিল আৰু morning prayer শিকাইছিল মানে ৰাতিপুৱাৰ যেটো পূজা কৰিব লাগে সেই morning prayerটো শিকাইছিল While the children sat in rows on either side of the veranda singing the alphabet or the prayer in a chorus, my grandmother sat inside reading the scriptures. মানে কি বুলি কৈছে While the children sat in rows on either side of the veranda singing the alphabet or the prayer in a chorus. যেতিয়া বাৰান্দাখনত বহি পেলাই চিলড্ৰেন বিলাকে মানে ল'ৰা-ছোৱালী বিলাকে কি কৰি আছিল alphabet বিলাক মাতি আছিল আৰু prayer কৰি আছিল in a chorus মানে একেলগে prayer কৰি আছিল My grandmother sat inside মানে মোৰ আইতে টেম্পলটোৰ ভিতৰত বহি আছিল inside reading the scriptures মানে হল ধৰ্মগ্ৰন্থবিলাক সো যেতিয়া আমি কি কৰিছিলো alphabet বিলাক মাতি আছিল আৰু কোৰাছত prayer বিলাক মাতি আছিল মোৰ আইতাই টেম্পলৰ ভিতৰত বহি পেলাই কি কৰিছিল ধৰ্মগ্ৰন্থবিলাক বা scriptures বিলাক পঢ়ি আছিল When we had both finished, we would walk back together. যেতিয়া আমাৰ দুজনৰে কাম কৰি হৈ গৈছিল আমি দুগৰাকীয়ে একেলগে ঘৰলৈ ঘূৰি আহিছিল This time the village dogs would meet us at the temple door. আৰু এইখিনি সময়ত আমাৰ যিখিনি ভিলেজ মানে গাঁৱৰ কুকুৰবিলাক আছিল সিহঁতে আমাক কি কৰিছিল টেম্পলটোৰ মানে মন্দিৰটোৰ দৰজাৰ মুখতে আমাক লগ কৰিছিল They followed us to our home growling and fighting with each other. But the chapatis we chew to them. মানে সিহঁতে আমাক ফলো কৰিছিল আমাৰ ঘৰলৈকে মন্দিৰটোৰ পৰা ঘৰলৈকে তেওঁ এই অৰ্থগৰাকীক আৰু তেওঁৰ আইতাগৰাকীক ফলো কৰিছিল কেনেকৈ ফলো কৰিছিল গ্ৰলিং মানে ভুকি ভুকি গৈছিল and fighting with each other কিহৰ সিহঁতে কি কৰিছিল ইটোৱে সিটোৰ লগত ফাইট কৰিছিল কাজিয়া কৰিছিল For the chapatis we chew to them কিহৰ কাৰণে ফাইট কৰিছিল যে সিহঁতক আমি ৰুটি খাবলৈ দিছিল চাপাতি খাবলৈ দিছিল আৰু সেইবিলাকৰ কাৰণে সিহঁতে ইটোৱে সিটোৰ মাজত কাজিয়া কৰিছিল